কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 ৰাম। জয় গুৰু শংকৰ বাগ্মীবৰ ককা নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত আয়োজন কৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯১ সংখ্যক বাৰ্ষিক অধিৱেশন উপলক্ষে আপোনাসবলৈ এয়া নিবেদন কৰিছোঁ শীৰ্ষগীত। অধিৱেশনখনিৰ তাৎপৰ্য আৰু ডিব্ৰুগড় জিলাৰ ঐতিহ্য ঐশ্বৰ্য সমাজ আৰু সংস্কৃতি সামৰি প্ৰস্তুত কৰা এই গীতটি ৰচনা কৰিছে হিতেশ শইকীয়াই। গীতটিত সুৰ আৰোপ কৰিছে বিশিষ্ট শিল্পী বিপিন চাওডাং, অমল গগৈ আৰু হিতেশ শইকীয়াই। গীতটিত কণ্ঠদান কৰিছে বিশিষ্ট শিল্পী বিপিন চাওডাং আৰু কল্পনা মৰাণে। সহযোগী শিল্পীৰূপে আছে নম্ৰতা ফুকন আৰু বিশ্বজিৎ সোণোৱাল। গীতটিৰ সংগীত ব্যৱস্থাপনা আৰু শব্দ সংমিশ্ৰণ ভাস্কৰ নীলম গগৈৰ। গীতটিৰ পৰিকল্পনা সাংস্কৃতিক উপসমিতি ৯১ সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। গীতটি প্ৰকাশ কৰিছে আদৰণি সমিতি ৯১ সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। ডিব্ৰুগড় ডিব্ৰুগড় জিলা আমাৰ ডিব্ৰুগড়। ডিব্ৰুগড় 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 জিলা আমাৰ ডিব্ৰুগড়। ৯১ সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। ডিব্ৰুগড় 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 জিলা আমাৰ ডিব্ৰুগড়। আমি জিলা ডিব্ৰুগড়ে সেৱাৰে আদৰিছোঁ ভকতৰ পাবলে সান্নিধ্য। ডিব্ৰুগড় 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 জিলা আমাৰ ডিব্ৰুগড়। বাগ্মীবৰ ককা নীলমণি ফুকনৰ নামেৰে সমন্বয় ক্ষেত্ৰ। ৰাঙলী পথাৰ আদি বৈকুণ্ঠ পুৰি গ'ল ধন্য হ'ল আলি হৰি সত্ৰ। বাগ্মীবৰ ককা নীলমণি ফুকনৰ নামেৰে সমন্বয় ক্ষেত্ৰ। ৰাঙলী পথাৰ আদি বৈকুণ্ঠ পুৰি হ'ল ধন্য হ'ল আলি হৰি সত্ৰ। ডিব্ৰুগড় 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 জিলা আমাৰ ডিব্ৰুগড়। ৯১ সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। এই ২০২২ ফেব্ৰুৱাৰী মাহতে অধিৱেশন ২৫, ২৬, ২৭ তাৰিখে ভকতক আদৰি পবিত্ৰ কৰিলে সমন্বয় তীৰ্থ সেতু বান্ধিলে। বান্ধৱই হৰি নাম হৃদয়ত ল'লে। হৰি নাম হৃদয়ত ল'লে। অগণন ভকতৰ হৰি নাম ধ্বনিৰে ডিব্ৰুগড় জিলাৰে ৰীতি
ইতিহাস ৰচিলে জাতি ধৰ্ম বৰ্ণ পাহৰি পেলালে গুৰুজনাৰ আদৰ্শ প্ৰতিষ্ঠা কৰিলে বান্ধৱই ভকতিৰ নিদৰ্শন দিলে ভকতিৰ নিদৰ্শন দিলে কলীয়া পানী তাতে উঠিছে হৰিনামৰ ধ্বনি ৰঙতে বাহুলি লুইত খনি দিহিং দিচাং উঠিল উঠলি এহে দেউতা ঈশ্বৰ ভকতৰে নিচিঙা এলানি দেউতা ঈশ্বৰ ৰাঙলী পথাৰ পৰিলে রূপমোর জ্যোতিপ্রসাদর জন্মই জিরিকালে জিলা বিজু মলয়া বিষ্ণু খার ঘরিয়া বুলছবি জগতর হীরা মৃতভাগ স্রষ্টা সাহিত্যর দস্তা অধ্যাপক নগেন শইকীয়া কবি রাম গগৈ মানিকৰ খোজেৰে শতজনে সজালে ধৰা স্বাধীনতা সমৰে অমৰত্ব লভিলে ত্যাগীজনে দিলে আত্মবলি অসম অস্তিত্ব সংগ্ৰামৰ পণ কৰি কতজনে দিলে প্ৰাণাহুতি কতজনে দিলে প্ৰাণাহুতি নগাঁও জিলাতে মানিকু উপজিলে ভকতক দিবলে সংগ 1930 চনত জন্ম লভিলে শ্ৰীমন্ত শংকৰদেৱ সংঘ নগাঁও জিলাতে মানিকু উপজিলে ভকতক দিবলে সংগ 1930 চনত জন্ম লভিলে শ্ৰীমন্ত শংকৰদেৱ সংঘ 1959 হৰি দপথাৰ শাসনিত হৰি প্ৰাথমিকৰ জন্মভূমি 3 বছৰ বিলম্বে হৰি জিলাৰে শাখাটি হৰি উঠিলে পূৰ্ণ ৰূপ ধৰি ও ৰাম ৰাম উঠিলে পূৰ্ণ ৰূপ ধৰি সনাতন কদাপি গণাতন ভকতি না যাব তুতিহে ডিব্ৰুগড় মৰাণ সবে বৈষ্ণৱ প্ৰাণ গুৰু ধৰ্মত নপৰিব জ্যোতিহে শাসনি সনাতন কদাপি অনাতন ভকতি না যাব তুতিহে ডিব্ৰুগড় মৰাণ সবে বৈষ্ণৱ প্ৰাণ গুৰু ধৰ্মত নপৰিব পৰুপ সাক্ষাৎ ঈশ্বৰৰে কৃপাহে আত্মা সেৱা
শ্রমিকৰ শ্ৰমেৰে গুজলিল জিলা গ'ল চাহ নগৰী পনীয়া সোণেৰে জিনি নৱৰত্ন চূড়ামণি দুলীয়া জান তৈল গেছ নগৰী চাহ শ্ৰমিকৰ শ্ৰমেৰে উজ্বলিল জিলা হ'ল চাহ নগৰী পনীয়া সোণেৰে জিনি নৱৰত্ন চূড়ামণি দুলীয়া জান তৈল গেছ নগৰী অসম চিকিৎসা মহাবিদ্যালয় মানৱৰ সেৱাৰালয় জিলা ডিব্ৰুগড় বিশ্ববিদ্যালয় সুউচ্চ জ্ঞানৰ মলয় অসম চিকিৎসা মহাবিদ্যালয় মানৱৰ সেৱাৰালয় জিলা ডিব্ৰুগড় বিশ্ববিদ্যালয় সুউচ্চ জ্ঞানৰ মলয় মিলনৰ হাকু পাৰি বগী বিল দলঙে বিস্তাৰ কৰিলে দুয়ো পাৰ ঐ মিচিংগা ভৰু যাকে ঐ নিতম গাই স্বৰ্গম দিলে উপহাৰ মিলনৰ হাকু পাৰি বগী বিল দলঙে বিস্তাৰ কৰিলে দুয়ো পাৰ ঐ মিচিংগা ভৰু যাতে ঐ নিতম গাই স্বৰ্গম দিলে উপহাৰ ডিব্ৰুগড়ৰ আশ্চৰ্যৰূপে পৰিগণিত হোৱা উদ্যোগ প্ৰতিষ্ঠানসমূহ উত্তৰ পূব ৰেলৱে নিৰ্মাণ কাৰখানা ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেড ব্ৰহ্মপুত্ৰ ব্ৰেকাৰ পলিমাৰ লিমিটেড অসম গেছ কোম্পানী লিমিটেড অসম পেট্ৰকেমিকেলছ লিমিটেড নামৰূপ তাপবিদ্যুৎ প্ৰকল্প নিপকো বিজুলী উৎপাদন কেন্দ্ৰ অসমৰ প্ৰথমখন চাহ বাগিচা আঞ্চলিক চিকিৎসা গৱেষণা কেন্দ্ৰ মোহনবাৰী বিমান বন্দৰ ডিব্ৰুগড় অনাতাঁৰ আৰু দূৰদৰ্শন কেন্দ্ৰ আদিৰে ডিব্ৰুগড় জিলা আজি চিৰজ্যোতিষ্মান ডিব্ৰুগড় জিলা আজি চিৰজ্যোতিষ্মান জয়পুৰ বৰেণ্য বৰষা অৰণ্য চুকাফাৰ পদ ধূলা পৰি মেৰ বিল পৰিৱেশ পৰ্যটন প্ৰকল্প স্বাভিমান আৰু চিনাকি দিহিং পাটকাই উদ্যান জকাই জীৱকুলৰ জয় গান ডিব্ৰু চৈখোৱাৰ বনৰীয়া ঘোঁৰাত উঠি প্ৰগতিৰ বতৰা বিলাও ডিব্ৰু চৈখোৱাৰ বনৰীয়া ঘোঁৰাত উঠি প্ৰগতিৰ বতৰা বিলাও প্ৰগতিৰ বতৰা বিলাও প্ৰগতিৰ বতৰা বিলাও জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাকেৰি নাহি কেউ পাম তুহাৰি চৰণকু ৰেণু হত কোটি বাৰে কৰো প্ৰণাম
কৃষ্ণ।